সৰজত হৈছে নতুন ভিডিওত যত আপোনালোকক ইনভাইটেড হামলৰ নতুন গম পাইছে কি ৰিক্ৰুটমেন্টৰ বিষয়ে আজি আপোনালোকক জনাব বিচাৰিছো এই ভিডিওটো ৰিক্ৰুটমেন্ট আহিছে আসাম পুলিচৰ ফালৰ পৰা আহিছে যত আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট আছে আপোনালোকৰ ফায়াৰমেন ইমাৰ্জেন্সি ৰিকোয়াৰ্ডস লগতে ফায়াৰ এণ্ড ইমাৰ্জেন্সি সাৰ্ভিস ইয়াৰ উপৰি আপোনালোকৰ APRO যটো আপোনালোকৰ আসাম পুলিচ radio operator sorry radio organization বুলি কোৱা হয় ইয়াৰ বাবে বিভিন্ন ধৰণৰ পোষ্ট আছে আপোনালোকৰ যিখিনি নেকি লৰা ছোৱালী 12 প্লাস কৰিছে অৰ্থাৎ হাই সেকেন্ডাৰী পাছৰ বাবে ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট আছে মেইনলি হাই সেকেন্ডাৰী পাছৰ বাবে তো ইয়াত বিভিন্ন ধৰণৰ পোষ্ট আছে ইয়াত আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব প্ৰথম কথা আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব ইয়াত 25 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব আপোনালোকে অনলাইন যোগে আবেদন কৰা যিটো লিংক আৰু ইয়াৰ সমাপ্ত অৰ্থাৎ এন্ড অফ দা এপ্লিকেশন যেটো আপোনালোকৰ এপ্লিকেশন ৰিসিভ কৰাৰ এপ্লিকেশন সাবমিট কৰাৰ যেটো লাষ্ট ডেট হৈছে 15 মাৰ্চ 2020 ৰ আপোনালোকৰ শেষ হ'ব আৰু লগতে কৈ দিছি ইয়াত কোনো ধৰণৰ এপ্লিকেশন ফিজ লোৱা নহয় আগত যেনেকৈ আপোনালোকে আসাম পুলিচৰ ABUB ৰ আবেদন কৰিছিল বা বিভিন্ন ধৰণৰ পদৰ আবেদন কৰিছিল SI হওক বা বিভিন্ন ধৰণৰ পদত তো ঠিক তেনেদৰে এই যেটো এপ্লিকেশন প্ৰসেস হ'ব তাতে কোনো ধৰণৰ এপ্লিকেশন ফিজ নালাগে বুলি কোৱা হৈছে লগতে আপোনালোকৰ যিখিনি নেকি এলিজিবিলিটি ক্ৰাইটেৰিয়া তাৰ বিষয়ে কথা পাতিম আমি ইয়াত বিভিন্ন ধৰণৰ পোষ্ট আছে যেনে আপোনালোকে থাম্বনেইলত গম পাইছে কিমান পোষ্ট আছে টোটাল তো ভাগ ভাগ কৰি দিয়া আছে নাম্বাৰ 1 পোষ্টৰ বিষয়ে যদি কথা পাতো ইয়াত নাম্বাৰ 1 পোষ্টটো দিয়া আছে আসাম পুলিচ ৰেডিঅ' অৰ্গেনাইজেচন অৰ্থাৎ সিম্পলি আমি APRO বুলি কোৱা হয় ইয়াত আপোনালোকৰ টোটাল পোষ্ট আছে 802টা ইয়াত আপোনালোকৰ ৰিজাৰ্ভেশন থাকিব আপোনালোকে চাও পাৰিব আনৰিজাৰ্ভ ক্যান্ডিডেট অৰ্থাৎ জেনাৰেল ক্যান্ডিডেটৰ বাবে আছে 314টা এসটি যিখিনি প্লেনস এৰিয়াৰ পৰা বিলং কৰা লৰা ছোৱালী আছে তেওঁলোকৰ 121টা এসটি হিলছৰ বাবে আছে 105টা এসসিৰ বাবে দিয়া আছে 48টা আৰু ওবিসি আৰু এমইবিসি মিলি 214টা আৰু গোটেইখিনি মিলি আপোনালোকৰ 802টা টোটাল পোষ্ট আছে ইয়াত আপোনালোকক কোৱা হৈছে যিখিনি নেকি ওমেন আছে অৰ্থাৎ মহিলা আছে তেওঁলোকৰ বাবে 30% ৰিজাৰ্ভেশন থাকিব এই 802টাৰ পৰা 30% ৰিজাৰ্ভ থাকিব অকল টিউটা অৰ্থাৎ মহিলাৰ বাবে তাৰ পিছত লগতে 10% ৰিজাৰ্ভেশন থাকিব ইকনমিক্যালি উইকাৰ সেকশন অৰ্থাৎ যিখিনি নেকি EWS লৰা ছোৱালী আছে তেওঁলোকৰ বাবে আৰু লগতে ইয়াত কোৱা হৈছে EWS স্কিমটো অকল জেনাৰেল ক্যান্ডিডেটৰ বাবে হয় ইয়াত SC ST বা OBC ক্যান্ডিডেটে ইয়াত অংশগ্ৰহণ কৰিব নোৱাৰে তা ইয়াত এসেনশিয়াল কোয়ালিফিকেশন যদি কথা পাতো ইয়াত আপোনালোকক বিচাৰিছে হাই সেকেন্ডাৰী পাছ কৰিব লাগিব সায়েন্সৰ পৰা সাউক হাই সেকেন্ডাৰীৰ পৰা যদি আপোনালোক সায়েন্সৰ সায়েন্স শাখাৰ পৰা যদি আপোনালোকে হাই সেকেন্ডাৰী পাছ কৰিছে যেটো আপোনালোকৰ থাকিব লাগিব PCM অৰ্থাৎ ফিজিক্স কেমিষ্ট্ৰি আৰু লগতে ম্যাথমেটিক্স যদি আপোনালোকে আছে তেতিয়াহলে আপোনালোকে এই পোষ্টৰ বাবে আবেদন কৰিব পাৰিব ইয়াত আপোনালোকক PCM বুলি কোৱা হৈছে আপোনালোকক নিৰ্ধাৰিত কোনো ধৰণৰ নম্বৰ দিয়া নাই আপোনালোকে সিম্পলি সকলোবিলাক সাবজেক্ট অৰ্থাৎ এই তিনিটা সাবজেক্টত আপোনালোকে সিম্পলি পাছ কৰিলে ইয়াত আবেদন কৰিব পাৰিব ইয়াত কোনো ধৰণৰ 800 লৰা ছোৱালী আবেদন কৰিব নোৱাৰিব মন বেয়া নকৰিব 800 বাবে আছে বিভিন্ন ধৰণৰ আছে ইয়াৰ লগতে দিয়া আছে প্ৰিফাৰেন্স কোৱালিফিকেশন যদি আপোনালোকৰ কি আছে ইলেকট্ৰনিক্স টেলিকমিউনিকেশ্বন বা কম্পিউটাৰ বা আইটি অৰ এলাইট এনভাৰনমেন্ট এনেকুৱা ধৰণৰ আইটি টাইপৰ সাবজেক্ট যদি আছে তেতিয়া আপোনালোকৰ কোৱালিফিকেশনটো প্ৰিফাৰেন্স পাব যদি নাই তথাপি কথা নাই আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ যেটো গ্ৰেড পে থাকিব এই যেটো APRO বুলি কোৱা হয় অৰ্থাৎ আসাম পুলিচ ৰেডিঅ' অপাৰেটৰ অৰ্গেনাইজেচনৰ বাবে গ্ৰেড পে থাকিব 56000 অৰ্থাৎ 5600 গৈ আপোনালোকক পাৰ মান্থ লগাব নেক্সট আমি কথা পাতিম সৰি ইয়াত আমি কনস্টেবল পুলিচ ইউবিৰ বাবে কথা পাতিম যেটো APRO টো ইউবি আছে ইয়াত আপোনালোকৰ নাম্বাৰ অফ পোষ্ট থাকিব 3টা ইয়াত আপোনালোকৰ এসটি বাবে আছে এটা এসটি হিলছৰ বাবে আছে এটা আৰু এসসি বাবে আছে এটা ইয়াত গোটেইটা মিলি 3টা পোষ্ট থাকিব ইয়াত আপোনালোকৰ এডুকেশ্বন কোৱালিফিকেশন বিচাৰিছে হাই সেকেন্ডাৰী পাছ যিকোনো স্ট্ৰিমৰ পৰা হলে হয় ইয়াত সায়েন্সৰ বুলি কোনো কথা নাই আপোনালোকে আৰ্টস কমাৰ্চ সায়েন্স যিকোনো স্ট্ৰিমৰ পৰা যদি হাই সেকেন্ডাৰী পাছ কৰিছে ইয়াত সিম্পলি আপোনালোকে আবেদন কৰিব পাৰিব যেটো আপোনালোকৰ সেকেন্ড নম্বৰ পোষ্ট UB as constable of police UB in APRO. There are some next আমি কথা পাতিম C number pointer jot আপোনালোকক constable of police messenger বাবে আপোনালোকৰ গ্ৰেড পে থাকিব 5000 কৈ দিয়া থাকিব গ্ৰেড পে ইয়াত আপোনালোকৰ টোটাল পোষ্ট থাকিব 7টা আৰু যদি ভ্যাকেন্সি ডিটেইলস চাও আমি ক্যাটাগৰী ওয়াইজ ST বাবে থাকিব আপোনালোকৰ ST যিখিনি পি আছে অৰ্থাৎ প্লেনস এৰিয়াৰ পৰা আছে 3টা আৰু ST হিলছৰ বাবে আছে এটা আৰু OBC আৰু MOBC মিলি 3টা ইয়াত টোটাল পোষ্ট থাকিব 7টা ইয়াত এসেনশিয়াল কোৱালিফিকেশন বিচাৰিছে আপোনালোকে HSLC যদি আপোনালোকে হাই সেকেন্ডাৰী পাছ কৰিছে সৰি মেট্ৰিক যদি পাছ কৰিছে আপোনালোকে তেতিয়া ইয়াত আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ ড্ৰাইভিং লাইসেন্স থকাটো উত্তৰতে কম্পালসৰি ইয়াত LMV বা MMV যদি আপোনালোকৰ লাইসেন্স আছে তেতিয়ালে আপোনালোকে আবেদন কৰিব পাৰিব তো সিম্পলি আপোনালোকে হাই সেকেন্ডাৰী মেট্ৰিক পাছ কৰিব লাগিব আৰু LMV বা MMV আপোনালোকৰ লাইসেন্স থকাটো কম্পালসৰি নেক্সট আমি কথা পাতিম কাৰ্পেন্টাৰৰ বিষয়ে আসাম পুলিচৰ কনস্টেবল যেটো কাৰ্পেন্টাৰ বিভাগ আছে তাতে আপোনালোকক গ্ৰেড পে থাকিব 5000 কৈ দিয়া হ'ব ইয়াত অনলি এটা পোষ্ট আছে যত ST সকলৰ বাবে আছে এটা পোষ্ট ইয়াত এসেনশিয়াল কোৱালিফিকেশন বিচাৰিছে HSLC পাছ যিকোনো ৰিকগনাইজড ইনষ্টিটিউট বা কাউন্সিলৰ পৰা যদি আপোনালোকে মেট্ৰিক পাস কৰিছে আৰু লগতে আপোনালোকে যদি আইটিআই কোৰ্স আছে যি কোনো আইটিআই বিভাগৰ যি যদি কোৰ্স আছে তা আবেদন কৰিব পাৰিব নেক্সট আমি কথা পাতিম বি নম্বৰ পইণ্টটো যত আপোনালোকৰ ফায়াৰ এণ্ড ইমাৰজেন্সি সাৰ্ভিসৰ বাবে আছে সিম্পলি আমি এফ এন ই এছ বুলি কোৱা হয় ইয়াত বিভিন্ন ধৰণৰ ভাগ আছে নম্বৰ 1 ফ্যাক্টৰ যদি কথা পাতো ইয়াত আছে সাব অফিসাৰ বিকে সাব অফিসাৰ টোটাল পোস্ট 3টা দিয়া আছে আৰু ইয়াত গ্ৰেড পে থাকিব 6200 কৈ ইয়াত ইসেনশিয়াল কোৱালিফিকেশন বিচাৰিছে আপোনালোকৰ হাই সেকেন্ডাৰী পাস কৰিব লাগিব ইয়াৰ উপৰিও আপোনালোকে সায়েন্স শাখাৰ পৰা বিলং কৰিব লাগিব লগতে আপোনালোক পিসিএম অৰ্থাৎ ফিজিক্স কেমিষ্ট্ৰি মেথ্ছ আৰু mathematics or apnalokor pass koribo lagibo 18ta subject high secondary thakibo lagibo buli koa hoise logote next ami kotha patim etu actually fire and emergency service re bibhag hoy jot fireman buli koa hoy yat grade pe thakibo 5000 koi yat total post 410 ta ase bibhinno dhoroner post dia ase yat apnalokor reservation hisabot jodi apnaloke sawo paribo je general babe 182 ta schedule caste babe 37 schedule caste jikini sorry schedule tribal babe jikini plain area ase talokor 36 schedule tribal hills babe ase 30 ta আৰু ओबीसी আৰু एमएमसी মিলি 125 টা টোটাল হৰমুট হ'ব 410 টা পোস্ট নেক্সট আমি কথা পাতিম ইয়াত আপোনালোকৰ যেটো ৰিজাৰ্ভেশন ইয়াত দিয়া আছে 10% ৰিজাৰ্ভেশন থাকিব অৰ্থাৎ 410 ৰ ভিতৰত 10% ৰিজাৰ্ভেশন থাকিব ইকোনমিক্যালি উইকাৰ সেকশনৰ বাবে আৰু এই যেটো ইডব্লিউএস সাৰ্টিফিকেট অৰ্থাৎ ইডব্লিউএস যেটো সেকশন থাকিব অনলি জেনাৰেল ক্যান্ডিডেটৰ বাবে অৰ্থাৎ আনৰিজাৰ্ভৰ ৰিজাৰ্ভেশন ক্যান্ডিডেটৰ বাবে নহয় তো ইয়াত আমি নেক্সট কথা পাতিম ইমাৰ্জেন্সি ৰেস্কিউৰাৰ যৰ আপোনালোকৰ গেট পে থাকিব 5000 কৈ আৰু টোটাল পোস্ট থাকিব 57 টা ইয়াত General babe 14 ta schedule caste babe 10 ta schedule tribal babe 8 ta aru schedule tribal hills babe ase 10 ta aru obc aru mmc mili 15 ta total homomot hobo 57 ta yaro thik tenore ko ase 10% reservation thakibo ews candidate babe aru apnalok next ami important points apnalok jodi sawo pare yet ko hoise essential qualification for fireman in emergency rescue of fire and emergency service in class আপোনালোকে হাই সেকেন্ডাৰী সায়েন্সৰ শাখাৰ পৰা হ'ব লাগিব সিম্পলি কোৱা হৈছে আৰু নেক্সট আমি কথা পাতিম ডিস্ট্ৰিক্ট ওয়াইজ যদি আপোনালোকে ডিস্ট্ৰিবিউশনটো চাব পাৰিব ইয়াত টোটাল পোস্ট থাকিব 1269 টা পোস্ট থাকিব যত আপোনালোকে ডিস্ট্রিক্ট ওয়াইজ ভাগ কৰি দেখুৱা আছে ইয়াত আপোনালোকৰ বাক্সা বৰপেটা বিশ্বনাথ বঙাইগাঁও বিভিন্ন পোস্ট আছে আৰু তাৰে আগেষ্টত থাকিব আপোনালোকৰ কিমান কিটা কোনটো ডিস্ট্ৰিক্টত কিমান পোস্ট আছে সব মই সিম্পলি বুজাই দিছো এটা ডিস্ট্ৰিক্টৰ বুজাই দিম বাকিখিনি আপোনালোকে নিজে চাই ল'ব For example, I যদি Dorong district or Silo Apnoko, yet APRO or Assam Police Radio Organization of Babe Sobista Posase, Dorong district, Aru, Fireman and Emergency Rescue Babes Sodota Post. To tell post who is about 38, Dorong district only Atista Posase. Hoigon, next Apologist in address how pipe. तो एखिनि आसले इम्पोर्टेन्ट কথা তো বিভিন্ন ধৰণৰ ডিস্ট্ৰিক্টৰ কথা কোৱা আছে ভালদৰে পঢ়িব আপোনালোকে নেক্সট এলিজিবিলিটি ক্ৰাইটেৰিয়া বিষয়ে যদি কথা পাতো আমি আজিখিনি বয়সৰ বিষয়ে কথা পাতিম আমি তো ইয়াত নাম্বাৰ 1 বয়স দুটা ভাগ কৰা আছে নাম্বাৰ 1 ফৰ দা পোষ্ট অফ সাব অফিসাৰ বাবে আপোনালোকক 20 বছৰ মিনিমাম 20 বছৰ হ'ব লাগিব আৰু ম্যাক্সিমাম হ'ব লাগিব 24 বছৰ লগতে আপোনালোকৰ এজ ৰিলেকচনো থাকিব আপোনালোকৰ যিখিনি নেকি ওবিসি ক্যান্ডিডেট তথা এসসি এসটি বাবে লগতে নেক্সট যেটো কনস্টেবল APRO বুলি কোৱা হয় অৰ্থাৎ আসাম পুলিচ ৰেডিঅ' অৰ্গেনাইজেচন আৰু লগতে ৰেডিঅ' অৰ্গেনাইজেচন ইয়াৰ উপৰি যেটো fireman and emergency rescuer jodi ase teote aponko minimum 18 bochor pora abedan koribo paribo ar maximum hobo lagibo aponor 25 bochor next hoi gol ekhini aponlokor election dia ase apon gom koi disu moi 5 bochor election lagibo SC ST babe 3 bochor thakibo OBC aru MMC babe aru EWS babe bibhinno dhoronor dia ase tar bisot physical standard kotha jodi kotha bodu yat height thakibo aponlokor general OBC MMC SC babe thakibo 160 2 থাকিব 0.56 cm মেলৰ বাবে ফিমেলৰ বাবে অলপ কম তো ভালদৰে আপোনালোকে ডাউনলোড কৰি চাব পাৰিব আৰু যিখন অফিশিয়াল নোটিফিকেশন হেখন মই ডেসক্ৰিপচন বক্সত দিয়াৰ উপৰি আপোনালোকক কমেন্ট বক্সত अवेलेबल কৰি দিছো ডাউনলোড কৰিলে আপোনালোকে চাব পাৰিব আৰু ইম্পৰ্টেন্ট নোটিস বিলাক নেক্সট যেতিয়া অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব 25 ফেব্ৰুৱাৰীৰ পৰা তো তেতিয়া মই জনাই দিম কেনেকৈ আবেদন কৰিব পাৰিব তো ধন্যবাদ লাইক কৰি থাকিব কমেন্ট কৰি থাকিব শ্বেয়াৰ কৰিব ধন্যবাদ